আজি হৈছে 1 ছেপ্টেম্বৰ আৰু আজি পুৱাই ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেৱল ধামাকা খবৰ যুগুতা হৈছে। প্ৰত্যেকটো খবৰ জনাম। প্ৰথম খবৰটো, ৰেচন কাৰ্ডৰ 50 লাখ হিতাধিকাৰীলৈ নতুন SOP ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ডাঙৰ খবৰ, ৰেচন কাৰ্ডক লৈ আহি গ'ল ডাঙৰ SOP। লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ আহি পৰিছে আজি পুৱাই। এতিয়াৰে পৰা প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত FCA চাউল উঠাব লাগিব ৰেচন কাৰ্ডৰে। আৰু ৰেচন কাৰ্ড দোকানী FCA পৰা উঠাব লাগিব চাউল। আৰু চাউল উঠৰ 1 সপ্তাহৰ ভিতৰতে হিতাধিকাৰীক, লাখ লাখ হিতাধিকাৰীক বিতৰণ কৰিব লাগিব ৰেচন। প্ৰতি মাহৰ 10ৰ পৰা 16 তাৰিখৰ ভিতৰত চাউল বিতৰণ কৰি শেষ কৰিব লাগিব বুলি কঠোৰ নিৰ্দেশ ৰাজ্য চৰকাৰৰ। এই সপ্তাহত অন্ন সেৱা সপ্তাহ হিচাপে গণ্য কৰা হ'ব বুলি কৈছে। 10 তাৰিখৰ পৰা 16 তাৰিখক গণ্য কৰা হ'ব অন্ন সেৱা সপ্তাহ। আৰু ৰেচন কাৰ্ড হিতাধিকাৰীৰ 8 তাৰিখৰ ভিতৰতে গ্ৰহণ কৰিব লাগিব ৰেচন। ৰেচন বিতৰণৰ 100% POC ছিষ্টেমৰ দ্বাৰা হ'ব ৰেচন বিতৰণ। ৰেচন কাৰ্ডক লৈ এই মুহূৰ্তত ডাঙৰ SOP অসম চৰকাৰ। পাছৰটো খবৰ, কোনো দয়া নাই, কোনো ক্ষমা নাই। নিশাই নিশাই গাঁৱে গাঁৱে চলিব অভিযান। চহৰে চহৰে, জিলাই জিলাই আৰক্ষীয়ে চলাব অভিযান। কঠোৰ নিৰ্দেশ আজিৰ পৰা ৰাজ্যৰ জিলাই জিলাই গাঁৱে গাঁৱে ৰাতি ৰাতি অভিযান চলিব। আজি নিশাৰ পৰা চলিব বাল্য বিবাহৰ বিৰোধী অভিযান। জিলাই জিলাই গ্ৰেপ্তাৰ হ'ব বাল্য বিবাহ কৰোৱা হাজাৰ হাজাৰ স্বামী। ইতিমধ্যে তালিকা আহি পৰিছে, অবৈধ স্বামীৰ তালিকা ইতিমধ্যে আহি পৰিছে অসম আৰক্ষীৰ হাতত। কাৰণ আজি 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত তুলপাৰ গতিত চলিব বাল্য বিবাহ বিৰোধী অভিযান। আৰু অবৈধ শ্ৰমিক তালিকা ইতিমধ্যে আহি পৰিছে অসম আৰক্ষীৰ ওচৰত। বাল্য বিবাহ কৰোৱাসকলক কোনো কাৰণতে সমান নকৰে বুলি স্পষ্ট ঘোষণা অসম চৰকাৰৰ। নিশাই গ্ৰেপ্তাৰ হ'ব পাৰে হাজাৰ হাজাৰ শ্ৰমী। বাল্য বিবাহৰ আইনৰ পিছতেই বহুতৰে এতিয়া কৰি আছে বাল্য বিবাহ। কিন্তু ধুবুৰী, চাপৰ আৰু বিলাসীপাৰা, গোৱালপাৰা, বঙাইগাঁও, মৰিগাঁও, নগাঁও, হোজাই আদিৰ বিভিন্ন প্ৰান্তত বেছি পৰিমাণে অভিযান প্ৰান্তত চলিব বুলি ঘোষণা ৰাজ্য চৰকাৰ। কমেও 2000তকৈ অধিক বাল্য বিবাহ স্বামী গ্ৰেপ্তাৰ হ'ব। আজি ৰাতিৰ ভিতৰত 2000 স্বামী জেলৰ ভাত খাব লাগিব। জেলৰ ভিতৰত সোমাব, কাৰাগাৰত সোমাব 2000 স্বামী। কাইলৈ পৰে পৰে ইতিমধ্যে আৰু আজি ৰাতিৰ ভিতৰতে চলাব আৰক্ষীয়ে ব্যাগুম অভিযান সমগ্ৰ অসমত। পাছৰ খবৰ, এতিয়া বিজেপিৰ দলটো অন্তঃকন্দলে ইতিমধ্যে অভ্যন্তৰীণ কন্দলে জোকাৰি হৈছে বিজেপি। শীৰ্ষ নেতৃত্বৰ কাষত এজনৰ পিছত আনজন, কিয়নো ইতিমধ্যে সকলো বিজেপিৰ এতিয়া বিধায়কে পদত্যাগ কৰিব ওলাইছে। অমিত শ্বাহৰ কাষত এবাৰ ৰমেন ডেকা। এটা বহুতেই ডাঙৰ খবৰ, অভ্যন্তৰীণ কোনদলে জোকাৰিছে এতিয়া বিজেপিক। 2024ৰ প্ৰাক্ষণত তুংগত হৈ উঠিছে ন পুৰণি বিজেপিৰ সংঘাত। অসম বিজেপিত এতিয়া কাজিয়া এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে। এই সংঘাত স্পষ্ট ৰূপত দেখা দিছে। সমগ্ৰ দলটো এতিয়া যুদ্ধত পৰিণত হৈছে। এজনৰ পাছত আনজন পুৰণি বিজেপি নেতাৰ সৈতে বৈঠকত মিলিত হৈছে দলটোৰ শীৰ্ষ নেতৃত্ব। বিজেপিৰ মাজত এই যুঁজখন দিল্লীৰ পৰা ৰোধ কৰাৰ চেষ্টা যদিও সফল হোৱা নাই। পুনৰ ইতিমধ্যে সিদ্ধান্ত ভট্টাচাৰ্য, ৰাজেন গোহাঁইৰ পিছত বা ৰমেন ডেকাৰ পিছত ৰমাকান্ত দেউৰীৰ লগে বহু বিধায়কে দল ত্যাগ কৰাৰ কথা স্পষ্ট কৰিছে সংবাদ মাধ্যমৰ আগত। প্ৰস্তাৱিত খবৰ খচৰা অনুসৰি দলৰ লোকসভা সমষ্টিৰ আৰম্ভ কৰা সাংসদ দিলীপ শইকীয়া আৰু প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ শীতল যুদ্ধ। আৰু ইয়াৰ মাজতে বৃহস্পতিবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে ৰমেন ডেকাৰ ইতিমধ্যে সাক্ষাৎ কৰিছে। নতুন দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰে ৰমেন ডেকাই। গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰি বিজেপিৰ জ্যেষ্ঠ নেতাগৰাকীয়ে ইতিমধ্যে অমিত শ্বাহ ডাঙৰীয়াক মই মোৰ মনৰ কথাখিনিকো জনালোঁ বুলি উল্লেখ কৰিছে। মই এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰোঁ, কিন্তু ইতিমধ্যে বিজেপিৰ হিমন্ত বিশ্ব শৰ্মাই যি কাণ্ড কৰিলে তাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে ন পুৰণি বিজেপিৰ মাজত। বিজেপিৰ সাগৰ সদৃশ দল বুলিও কৈছে, কিন্তু বিজেপিত এতিয়া অন্তকন্দলে দেখা দিছে, যুদ্ধই দেখা দিছে বিজেপিৰ ভিতৰচোৰাত। পাছৰ খবৰ, পাহৰি গ'ল নেকি ইন্দ্ৰনী তহবিলৰ ঘটনা? কিন্তু ইতিমধ্যে এক ডাঙৰ খবৰ, ওপৰৰ মহলাৰলৈকে মন্ত্ৰী বিষয়ালৈকে ইতিমধ্যে গ্ৰেপ্তাৰ হ'ব পাৰে। আহিছে থানা আমালৈ মানুহ গৈছে, কিন্তু এই মুহূৰ্তত ওপৰ মহললৈকে ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত। কিয়নো অসমত কোন কোন বিধায়ক মন্ত্ৰীয়ে চাকৰিৰ নামত টকা খাইছিল, কোনে কোনে ইতিমধ্যে 50,000 টকালৈ 2,50,000 টকা খাইছিল। বিজেপিৰ উপ মহলক চাকৰি প্ৰাৰ্থী ধনৰ ভাগ দিয়া বুলি দাবী কৰা অনুৰাগ চলিহাৰ আন এক বিস্ফোৰণ। মই ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছোঁ। জেললৈ যোৱাৰ বাদত চিঞৰি চিঞৰি নিকুঞ্জ নাথ আৰু তৃষ্ণা শৰ্মাৰ ইতিবৃতি গাই গ'ল অনুৰাগ চলিহাই। বাজপেয়ী ভৱনৰ অবাধ জাহ মাহ থকা দুই দালাল দীপন ডেকা আৰু অনুৰাগ চলিহা জেললৈ যোৱাৰ বিপৰীত এতিয়াও আপৰ ইতিমধ্যে আলহী হৈ আছে। আৰু 3 বিজেপি নেতা ৰেখান্ত দাস, অসীম চক্ৰৱৰ্তী আৰু তৃষ্ণা শৰ্মা ইতিমধ্যে ৰেখান্ত দাস আৰু অসীম চক্ৰৱৰ্তীক ইতিবৃতি সংগ্ৰহ কৰিছে আৰক্ষীয়ে। তৃষ্ণা শৰ্মা আতিগুৰি বিচাৰি চলাইছে জেৰা। তাৰ মাজত ইতিমধ্যে পোহৰলৈ আহিছে ন ন তথ্য। এতিয়া অনুৰাগ চলিহাই খুলিছে বিজেপিৰ ওপৰৰ মহলৰ শীৰ্ষ বিষয়াৰ ইতিমধ্যে নাম। পাছৰ খবৰ, অসম এক প্ৰকাৰ স্পষ্ট জ্বলি পৰিছে, কিয়নো ইতিমধ্যে অসমত অসম চৰকাৰৰ নিৰ্দেশত বহু মুছলমানৰ ঘৰ উচ্ছেদ অভিযান চলিছে এই মুহূৰ্তত।
কিন্তু সংখ্যালঘু ঘৰ দ্বাৰ ভঙা বন্ধ কৰক বুলি সংখ্যালঘুৱে দাবী উত্থাপন কৰিছে। পুনৰ ওলাইছে হাজাৰ হাজাৰ মুছলমান ৰাজপথত, কিয়নো ইতিমধ্যে হিমন্ত চৰকাৰৰ নিৰ্দেশত অসমত পুনৰ জোৰদাৰ গতিত চলিছে উচ্ছেদ অভিযান। ভাৰতীয় মুছলমান অগৰি কৰা ভয়াৱহ পৰিস্থিতি হ'ব বুলি স্পষ্ট সকিয়নি হিমন্ত বিশ্ব শৰ্মাক, ৰাস্তাতে ঘৰ স্থাপন কৰিব বুলি স্থিতি জনতাই এই কথা স্পষ্ট কৰি হিমন্ত বিশ্ব শৰ্মাক সকিয়নি প্ৰদান কৰিছে। স্তব্ধ কৰি দিব স্বাভাৱিক জীৱন যাত্ৰা। হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে যে সকলো ইতিমধ্যে সম্পূৰ্ণ স্তব্ধ কৰি দিয়াৰ, সম্পূৰ্ণ ঘৰ ভাঙি দিয়াৰ কথা স্পষ্ট কৰিছে, নটিচ জাৰি কৰিছে। তাৰপিছতে কৈছে স্বাভাৱিক জীৱন যাত্ৰা বন্ধ হ'ব অসমত। এই হুংকাৰ উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা নেমচুৰে হিমন্ত বিশ্বক, যিহেতু ইতিমধ্যে নেমচুৰ কেন্দ্ৰীয় সম্পাদকে এই হুংকাৰ অসম চৰকাৰক প্ৰমোদ বড়োক তীব্ৰ সমালোচনা সংগঠনৰ শতাধিক নেতাকৰ্মী। ইতিমধ্যে হিমন্ত চৰকাৰে নটিচ জাৰি কৰিছে যে মুছলমান বহু পৰিয়ালৰ ঘৰ উচ্ছেদ কৰা হ'ব যিসকলে অবৈধভাৱে নিৰ্মাণ কৰি আছিল। তাৰপিছত এতিয়া জাঙোৰ খাই উঠিছে হাজাৰ হাজাৰ মুছলমান লগতে দল সংগঠন। পাছৰটো খবৰ, শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব লাখ লাখ দুৰ্নীতিগ্ৰস্ত শিক্ষক অধ্যক্ষৰ লগতে চৰকাৰী চাকৰিয়াল। এই মুহূৰ্তত CBI তদন্ত ঘোষণা কৰিছে, লাখ লাখ শিক্ষক অধ্যক্ষ গ্ৰেপ্তাৰ হ'ব, সংখ্যালঘু জলপাইৰ নামত ধন লুণ্ঠন, CBI গোচৰ ৰুজু কৰিছে। অসমৰ বহু শিক্ষক এতিয়া গ্ৰেপ্তাৰ হ'ব, লাখ লাখ শিক্ষক অধ্যক্ষক লৈ ডাঙৰ নিৰ্দেশনা খবৰ জৰুৰী জাৰি কৰিছে। শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব লাখ লাখ দুৰ্নীতিগ্ৰস্ত শিক্ষক আৰু অধ্যক্ষ। সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত সংঘটিত দুৰ্নীতি তদন্ত কৰিব এতিয়া CBI। অসমত এতিয়া বহু শিক্ষকৰ মাত পানী নিগিলা অৱস্থা হৈছে, কিয়নো গ্ৰেপ্তাৰ হ'ব CBI গোচৰ অধীনত, আৰু 225খনকৈ বিদ্যালয়ৰ বিৰুদ্ধে CBI ৰুজু কৰিছে গোচৰ। অসমৰ 225খন বিদ্যালয় শিক্ষক আৰু অধ্যক্ষ গ্ৰেপ্তাৰ হ'ব, আৰু CBI ৰাজ্যৰ শিক্ষাখণ্ডত চলাব সৰ্ববৃহৎ অভিযান। বিপদত পৰিব স্কুল, কলেজ, শিক্ষক, অধ্যক্ষ, কৰ্মচাৰী। ডুবৰী 82খন বিদ্যালয়ে দুৰ্নীতি সংঘটিত হোৱাৰ তথ্য লাভ কৰিছে। সমগ্ৰ দেশৰ 1572খন দুৰ্নীতিগ্ৰস্ত বিদ্যালয় তালিকা প্ৰস্তুত কৰিছে তালিকা, আৰু দেশৰ 21খন ৰাজ্যত সংঘটিত হৈছে ভয়ানক দুৰ্নীতি। অসমত 225খন বিদ্যালয়ৰ বিৰুদ্ধে CBI ৰুজু কৰিছে গোচৰ এই মুহূৰ্তত। পাছৰটো খবৰ, চৰকাৰী কৰ্মচাৰীসকললৈ ডাঙৰ ঘোষণা, 27,000 টকা দৰমহা পৰ্যন্ত বৃদ্ধি হ'ব, আৰু এই মুহূৰ্তত ৰাখী পূৰ্ণিমাৰ পিছতেই চৰকাৰী কৰ্মচাৰীসকললৈ ডাঙৰ উপহাৰ। কিয়নো সংবাদ মাধ্যমৰ খবৰ অনুসৰি চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা ইতিমধ্যে তথা পেঞ্চনাৰসকলৰ মৰ্গীয়া ভাত্তাও 3%, আৰু তাৰ ফলত কৰ্মচাৰীসকলৰ মুঠ 45% পৰ্যন্ত দৰমহা বৃদ্ধি হৈ পৰিব। আৰু ইতিমধ্যে খবৰ অনুসৰি ৰাখী বন্ধনৰ পিছতেই চৰকাৰী কৰ্মচাৰীসকলৰ মুখত হাঁহি বিৰিঙৰ কথা স্পষ্ট কৰিছে। সেই অনুসৰি একেদিনাই চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব সুখবৰ। সংবাদ মাধ্যমৰ খবৰ অনুসৰি ৰাখী পূৰ্ণিমাৰ পিছতে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰ লগতে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ পেঞ্চনৰ মহাগ্ৰ ভাত্ৰা 3% বৃদ্ধি পাব, আৰু তাৰপিছত কেন্দ্ৰীয় কৰ্মচাৰীৰ মুঠ 45% পৰ্যন্ত দৰমহা বৃদ্ধি হৈ পৰিব বুলি খবৰ আহি পৰে। আৰু কৰ্মচাৰীসকলৰ 1 জুলাইৰ পৰা এই নতুন বৰ্ধিত হাৰ কাৰ্যকৰী কৰা হৈছিল যদিও কোনো আনুষ্ঠানিক ঘোষণা হোৱা নাছিল, কিন্তু AICPA সূচকাংক তথ্যৰ ভিতৰত অনুমান কৰিছে এই কথা। আৰু তাৰপিছতে এতিয়া চৰকাৰী কৰ্মচাৰীসকলৰ পেঞ্চনাৰ DA আৰু DR দুবাৰকৈ যিটো সংশোধন কৰা হয়, প্ৰথম সম্প্ৰসাৰণ জানুৱাৰী মাহত হোৱাৰ পিছত দ্বিতীয়টো জুলাই মাহত কৰা হয়, আৰু এইবাৰ চৰকাৰী কৰ্মচাৰীসকলৰ জানুৱাৰীৰ পৰা জুনলৈ বৰ্ধিত মুকলি কৰা হৈছিল, আৰু এতিয়া জুলাইৰ পৰা ডিচেম্বৰলৈ বৰ্ধিত হাৰ মুকলি সম্ভাৱনা আছে। আৰু এইবাৰো DA আৰু DR বৃদ্ধিত সপ্তম বেতন আয়োগৰ নীতি অনুসৰণ কৰা হ'ব বুলি স্পষ্ট কৰি দিছে এই মুহূৰ্তত। এটা বহুতেই ভাল খবৰ চৰকাৰী কৰ্মচাৰী।